Hello everyone, good evening. Namaskar, মই অনামিকা, মই YouTube channel অনামিকালৈ আপোনালোকক পুনৰবাৰ স্বাগতম জনাইছো মোৰ আন এটা ৰেচিপিলৈ। আশা কৰো আপোনালোক সকলোৰে ভাল, বৰ্তমান আমাৰো ভাল। আৰু আজি মই আপোনালোকৰ আগত বগৰী আচাৰ ৰেচিপি এটা আগবঢ়াই দিম আৰু আশা কৰিম আপোনালোকে চাই ভাল পাব আৰু একেবাৰে সহজ পদ্ধতিৰে বনাম আৰু বনাই এবাৰ খাই চাব। আৰু এতিয়া বলক কেনেকৈ বনাম ষ্টাৰ্ট কৰোঁ। বগৰীখিনি মই আজি চাৰিদিন আগত তিয়াই ৰাখিছিলোঁ আৰু চাৰিদিন আৰু পাঁচদিনে হ'ল আৰু বতৰ বেয়াৰ কাৰণে তিনিদিনমান তিয়ালে হৈ যায়, বতৰ বেয়াৰ কাৰণে বনোৱা নাছিলোঁ মই, সেইটো কাৰণে নিমখত তিয়াই ৰাখিছিলোঁ। আৰু আপোনালোকক দেখুৱাওঁ এতিয়া এইখিনি বগৰী, আৰু এতিয়া বগৰীখিনি মই ভালদৰে ধুই ল'ম। এফালে মোৰ বগৰী ধোৱা হৈ গ'ল, এইখিনি ভালদৰে ধুই ল'লোঁ। ধুই লৈ পানী নিগৰিবলৈ মই এনেকুৱা ফুটা খৰাহীত মই এনেকৈ ৰাখি দিছোঁ, ইয়াৰ পৰা পানীখিনি নিগৰি যাব। তাৰপিছত নিগৰাৰ পিছত মই নিমখত তিয়াম এইখিনি বগৰী। আৰু আচাৰ বনাবলৈ এনেকুৱা পকা কেঁচা বগৰী হ'লে খাবলৈ টেষ্টি হয় আচাৰ। আৰু এতিয়া এয়া ধুই লৈ মই বয়ামত এনেদৰে ভৰাই ল'লোঁ, প্লাষ্টিক বয়ামত। এতিয়া মই বগৰীখিনি নিমখ দি তিয়াই ৰাখিম তিনিদিনমানলৈ। আৰু ইয়াত নিমখ ভালদৰে সোমাই যোৱাৰ পিছত বগৰীখিনিত তাৰপৰা মই আচাৰ বনাব পাৰিম। আৰু এতিয়া নিমখ দি মই ঢাকনখন মাৰি তিয়াই ৰাখিম। আৰু এনেদৰে নিমখত তিয়াই বনালে আচাৰ বেয়া নহয়, সেইটো কাৰণে যিহেতু মই যি আচাৰ বনাওঁ এনেকৈ নিমখত তিয়াই ৰাখোঁ দুদিনমানলৈ। আৰু এতিয়া চাই থাকক কেনেকৈ বনাওঁ। আৰু এনেদৰে ভৰাই লৈ মিক্স কৰি নিমখখিনি আৰু মই এতিয়া ভৰাই ৰাখিম দুদিন বা তিনিদিনলৈ মই ভৰাই ৰাখিম, তাৰপিছত তিনিদিনমানলৈ। আৰু চাম তাৰপিছত মই আচাৰ বনাম। বগৰীখিনি মই ধুই এনেদৰে নিমখত তিয়াই ৰাখিছিলোঁ আৰু এতিয়া ইয়াৰ পৰা উলিয়াই ল'ম। এইফালে মই গোটেই নিমখ পানী ওলাই আহিছে আৰু এইখিনি এতিয়া উলিয়াই ল'ম। উলিয়াই লৈ মই আচাৰ বনাম। আৰু মই এনেদৰে বয়ামৰ পৰা ওলাই পানীখিনি নিগৰিবলৈ দিছোঁ এনেকুৱা ফুটা খৰাহী এটাত। এয়া নিমখ পানীখিনি ওলাই আছে আৰু এনেদৰে নিগৰি গ'লে আৰু মই বনাম আচাৰখিনি। এটা খাওঁ মই। এনেদৰে এটা ষ্টীলৰ গামলা লৈ লৈছোঁ মই ডাঙৰ, আৰু এতিয়া এইখিনি চব ইয়াতে ঢালি দিম। এতিয়া মই এনেদৰে লৈ ল'লোঁ এনেকুৱা ষ্টীলৰ গামলাত। আজি মই আচাৰ দিবলৈ লৈছোঁ এফালে চব গুটি লৈছোঁ দুচামুচ, আৰু এফালে লৈছোঁ এনেকুৱা সৰু বাতিত গোটা জিৰা লৈছোঁ, এনেকুৱা সৰু বাতিত গোটা জিৰা লৈছোঁ আধা বাতিতকৈ অকণমান কম। আৰু এফালে লৈছোঁ গোটা ধনিয়া সৰু বাতিত আধা বাতি, এফালে সৰিয়হ লৈছোঁ সৰু বাতিত আধা বাতি, এফালে জলকীয়া গুড়ি আৰু হালধি দিম। এতিয়া গোটেই মছলাখিনি মই কেৰাহীত এফালে অকণমান ভাজি ল'ম। আৰু কেৰাহী গৰম কৰি আছোঁ এতিয়া, গেছত পাতি দিলোঁ আৰু অলপ সময় মই কেৰাহী গৰম হোৱাৰ পিছত গোটেই মছলাখিনি দি দিম। চব গোটেইখিনি অলৰেডি ভজা আছে, মই নেভাজোঁ। আৰু এইখিনি সম্পূৰ্ণ ভাজি লৈ তাৰপিছত মিক্সিত মই পিচি ল'ম। এতিয়া কেৰাহী গৰম হৈ গ'ল আৰু মই এটা এটাকৈ মছলাবোৰ দি যাম ইয়াত, চব একেলগে ভাজি দিম। জিৰা ধনিয়া এফালে সৰিয়হ চব গোটেইখিনি অলৰেডি ভাজি থোৱা আছিলে, সেইটো কাৰণে নিদিওঁ। ভালদৰে এইখিনি অলপ সময় মই ভাজি ল'ম। আৰু এয়া পাঁচফোৰণ হয়, এচামুচ মই পাঁচফোৰণ দি দিছোঁ, ইয়াতে মিক্স কৰি দিম। সেইখিনি এনেদৰে অলপ সময় ভাজি ল'ব লাগিব ভালদৰে। এইখিনি অলৰেডি হৈ গৈছে আৰু অলপ সময় ভালদৰে এনেদৰে ভাজি ল'ম। ভাজি লৈ অলপ সময় ঠাণ্ডা কৰি তাৰপিছত মই মিক্সিত পিচি ল'ম। আৰু এইখিনি হৈ গ'ল এতিয়া মই নমাই লওঁ। আৰু একেখন কেৰাহীতে মই এইফালে তেল গৰম কৰি লওঁ আৰু তেলখিনি গৰম কৰাৰ পিছত ঠাণ্ডা কৰি ল'ব লাগিব। আৰু জোখমতে তেলখন লৈ ল'লে হ'ল। আৰু এইখিনি গৰম কৰি লওঁ, গৰম কৰি ঠাণ্ডা কৰি তাৰপিছত মই আচাৰ দিম। তেলখিনি গৰম হোৱালৈকে এইখিনি মই মিক্সিত ভালদৰে পিচি লওঁ। এইখিনি মিক্সিত পিচা হৈ গ'ল এতিয়া আৰু মছলা ৰেডি। আৰু এতিয়া বনাওঁ। এতিয়া মই মছলাখিনি পিচি ল'লোঁ আৰু ইয়াত সম্পূৰ্ণ চব মিক্স আছিলে, সেইটো কাৰণে আৰু দেখাই থকা নাই। এতিয়া গোটেই মছলাখিনি মই ইয়াত দি ল'ম।
মসলাত কি কি দিয়া হৈছিল আপোনাক দেখুৱাইছিলোঁ আৰু এখিনি মিক্সিত মাৰি ললো পুৰা মিহি কৰি লব নালাগে অলপ গুটা গুটাকৈ ৰাখিব লাগে খাবলৈ টেষ্টি হয় তেতিয়া এতিয়া মই ইয়াত দিম হালধি এচামুচ সৰু চামুচত এচামুচ হালধি দিছোঁ এইখিনি ঘৰৰ হালধি হয় সেইটো কাৰণে এচামুচ দিলে ইয়াৰ ধুনীয়া কালাৰ এটা আহে সেইকাৰণে এচামুচ দিছোঁ আৰু এফালে দিছোঁ জলকীয়া গুড়ি মই অলপ বেছিকৈ দিম আৰু তিনি চামুচ জলকীয়া গুড়ি দিছোঁ কাৰণ জাল হ'লে খাবলৈ ভাল হয় আৰু নিমখ দিছোঁ এচামুচ অলৰেডি তিয়াওঁতে নিমখ দিয়া হৈছিলে নিমখ প্ৰয়োজন হ'লে পিছত দিম আৰু এতিয়া মই ইয়াত এচামুচে দিছোঁ কাৰণ তিয়াওঁতে বগৰীখিনি যেতিয়া মই নিমখত তিয়াইছিলোঁ তেতিয়া অলৰেডি দিয়া আছে আৰু এইখিনি এতিয়া মই ভালদৰে শুকানকৈ প্ৰথমতে মিক্স কৰি ল'ম এইখিনি ভালদৰে এতিয়া মই এনেকৈ মিক্স কৰি ল'ম তাৰপিছত ইয়াত মই তেলখিনি ঠাণ্ডা হ'লেই অলৰেডি আৰু মই ইয়াৰ ওপৰতে তেলখিনি দি দিম এতিয়া এইখিনি মই ইয়াত তেল দি দিম এই তেলখিনি ঠাণ্ডা হ'ল আৰু এতিয়া ইয়াত তেল দি লৈছোঁ তেল যিহেতু মই বেছিকৈ নিদিওঁ প্ৰথমতে মিক্স কৰি চাই লওঁ প্ৰয়োজন হ'লে আৰু দিম এতিয়া প্ৰথমতে মিক্স কৰি লওঁ এইখিনি অলৰেডি হৈ গ'ল এতিয়া তেল এনেদৰে মিক্স কৰি ল'লোঁ আৰু এইখিনি এতিয়া মই প্লাষ্টিক বয়ামত ভৰাই ৰাখিম আৰু দুবাৰ ৰ'দত দিয়ে খাব পাৰিম দুবাৰ বা তিনিবাৰ ৰ'দত দিয়াৰ পিছতে খাব পাৰি কাৰণ এইখিনি নিমখত তিয়াই থোৱা আছিলে অলৰেডি এইখিনি অলৰেডি হৈ গ'ল আৰু এতিয়া এইখিনি মই বয়ামত ভৰাই দিম আৰু প্লাষ্টিক বয়ামত ভৰাই থ'ম এইফালে মই এনেকৈ প্লাষ্টিকৰ টেমা লৈ লৈছোঁ এতিয়া ইয়াতে ভৰাই দিম এতিয়া মই এনেদৰে বয়ামত ভৰাই ল'লোঁ আচাৰ এয়া অলৰেডি বয়ামত ভৰা হৈ গ'ল এইটো একেবাৰে সহজ পদ্ধতিৰে বনাইছোঁ আপোনালোকে এবাৰ বনাই খাই চাব আৰু খাবলৈ বিৰাট টেষ্টি হৈছে খাই চাইছিলোঁ আৰু দুবাৰ বা তিনিবাৰ ৰ'দত দিয়াৰ পিছতে খাবলৈ পাৰিম আৰু আজিলৈ আহোঁ শুভৰাত্ৰি গুড নাইট বাই বাই